বজার নিয়ন্ত্ৰণত ব্যৰ্থ জিলা প্ৰশাসন, কলা ব্যৱসায়ীৰ গ্ৰাহত ৰাজ্যৰ বজাৰ, হুৰা হুৰে বাঢ়িছে পিঁয়াজৰ দাম, পাইকাৰীতকৈ খুচুৰা দুগুণ বাঢ়িল পিঁয়াজৰ দাম, চেক গেট বন্ধ হ'ল কিন্তু হ্ৰাস নহ'ল সামগ্ৰীৰ মূল্য, কাৰণ ৰাজ্যৰ বজাৰ এতিয়া মধ্যভোগী দালালৰ কবলত। নিতৌ 2-3 টকাকৈ বৃদ্ধি হৈছে পিঁয়াজৰ মূল্য, কিন্তু বজাৰৰ মূল্য নিয়ন্ত্ৰণত ব্যৰ্থ জিলা প্ৰশাসন। পাইকাৰী দৰৰ 18-25 টকীয়া পিঁয়াজ খুচুৰা বজাৰত বিক্ৰী হৈছে 30-36 টকা পৰ্যন্ত। পিছে পিঁয়াজৰ মূল্য বৃদ্ধি প্ৰসংগত জিলা উপায়ুক্তৰ অদ্ভুত যুক্তি। গুৱাহাটীত হোৱা নাই পিঁয়াজৰ নাটনি, কিন্তু অলপ বাঢ়িছে পিঁয়াজৰ মূল্য। আমাৰ হাতত মানে অনিয়ন সাফিচিয়েণ্ট ষ্টক আছে, আৰু অনিয়ন মানে ইউনো আহি আছে, একচুৱেলি ইউনো বিভিন্ন জেগাৰ পৰা ৰেল ৰেকৰ্ড মানে আহি আছে। চ' ৰাইজে মানে একো ভাবিব নালাগে, বাট প্ৰাইচ কণ্ট্ৰল, য়েছ প্ৰাইচ কণ্ট্ৰল অকণমান বেছি হৈছে। এই প্ৰাইচ কণ্ট্ৰল আমি চিচুৱেশ্যন কণ্ট্ৰল কৰিবৰ কাৰণে আমি অলৰেডি ষ্টেপছ লৈছোঁ। পিছে জিলা উপায়ুক্তৰ মন্তব্যৰ সম্পূৰ্ণ বিপৰীত ভাষ্য ফাঁচী বজাৰৰ পাইকাৰী ব্যৱসায়ীৰ। বজাৰত পৰ্যাপ্ত পৰিমাণৰ পিঁয়াজ নোহোৱাৰ বাবে বৃদ্ধি হৈছে পিঁয়াজৰ দৰ, খুচুৰা বজাৰতহে বৃদ্ধি হৈছে পিঁয়াজৰ মূল্য। কুইণ্টেল আপোনাৰ 2500 টকা, বগাৰ 1800, বাহিৰতো আপোনাৰ 30 টকা কিলো বিক্ৰী হৈ আছে ৰঙা পিঁয়াজ। নাই মাৰ্কেট মানে শ্বৰ্টেজ আছে, তো সেইকাৰণে এনেকুৱা হৈছে, কমকৈ আছে মাল। পিঁয়াজ আপক 1800-1900 টকা চলি আছে পিঁয়াজ। কিন্তু খুচুৰা বজাৰত পিঁয়াজৰ মূল্য পাইকাৰীতকৈ দুগুণ হোৱা হেতুকে এতিয়া পিঁয়াজে কন্দুৱাইছে সৰ্বসাধাৰণক। কেৱল পিঁয়াজেই নহয়, 7-7.50 টকাৰ পাইকাৰী দৰৰ আলু খুচুৰা বজাৰত বিক্ৰী হৈছে 15-20 টকাত। আলুটো বহুত কম আছে, আলু 700-1100 পৰ্যন্ত আছে। আলু নিচে 750-750। বজাৰত প্ৰশাসন তথা যোগান বিভাগৰ নিয়ন্ত্ৰণ নোহোৱাৰ বাবে সকলো পাচলিৰ মূল্য এতিয়া 50 টকাৰ ঊৰ্ধত। বিলাহী এতিয়া হৈ পৰিছে ধনী মানুহৰ খাদ্য, 60-80 টকাত বিক্ৰী হৈছে প্ৰতি কিলো বিলাহী। 40-40 টকা কিলো এইটো আছিল, 60 টকা হৈছিল মাজতে, হা মাজে দাম থাকিছে, এইটো মাল কম বেছ হয় না জাগা। এতিয়া ধৰক 5 কেজি 250 টকা, 260-270 এনেকুৱা বিক্ৰী হয়। কিন্তু কাণসাৰ নাই যোগান বিভাগৰ, ৰাজ্যত চেক গেট বন্ধ হলেও কলা ব্যৱসায়ী এতিয়া ৰাজত্ব চলাইছে ৰাজ্যৰ বজাৰত। তাৰ পিছতো কাণসাৰ নাই জিলা প্ৰশাসন কিম্বা যোগান বিভাগৰ। কেমেৰা পাৰ্চন মনিন্দ্ৰ ডেকাৰ সৈতে দিব্যজ্যোতি কলিতা, DY365। प्याज का दाम बहुत ज्यादा बढ़ गया है, लोगों को दिक्कतें हो रही हैं। क्या कहिएगा, इस तरह का प्याज बढ़ते हुए आप कब कब देखे हैं? टाइम टू टाइम तो बढ़ते ही रहता है, कुछ कुछ इंटरवल पर में प्याज का दाम बढ़ते जाता है। तो थोड़ा बहुत लेना ही है, पर बहुत ज्यादा ही महंगा है।
और कहीं आपने मोल भाव किया, कितना चल रहा अभी प्याज का? सब जगह 100 रुपया बोल रहा है कि कल से 120 हो जाएगा, तो थोड़ा बहुत आदमी खाएगा, थोड़ी भूखा नहीं ना मर जाएगा।